অসম স্কুল টেক ইনফোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকৰ আগত এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। সমগ্র শিক্ষা অসমৰ তৰফৰ পৰা এটা অৰ্ডাৰ ইতিমধ্যে জাৰি কৰা হ'ল আৰু এই অৰ্ডাৰটোৰ মতে ইয়াত কোৱা হৈছে যে ৰিগাৰ্ডিং আৰু এই অৰ্ডাৰটো কিহৰ কাৰণে দিছে, ছাবজেক্ট মেপিং অফ পোষ্ট এণ্ড টিচাৰ, কোন ছাত্ৰ মানে কোন টিচাৰে কি বিষয়ত পঢ়ায় বা কোন ক্লাছত মেজৰ বিষয় পঢ়ায়, সেই বস্তুটো শিক্ষা সেতু পৰ্টেলত ভৰাবলৈ কৈছে। আৰু লগতে ছেংচং পোষ্ট ডিটেইলছ, আপুনি ছেংচং পোষ্ট ডিটেইলছ তাত ভৰাব লাগিব। ছেংচং পোষ্ট মানে যিসকল শিক্ষক শিক্ষয়িত্ৰী ৰেগুলাৰ টিচাৰ হয় তেওঁলোকৰ ছেংচন আৰু ৰিটেনশ্যন নাম্বাৰ থাকে, তেওঁলোকে কি কৰিব লাগিব শিক্ষা সেতুত সেইটো হয়তো তেওঁলোকে আপডেট কৰিব লাগিব বা এণ্ট্ৰি কৰিব লাগিব। চ' তাৰ বিষয়ে এটা কি কৰা হৈছে, অৰ্ডাৰ ইয়াত জাৰি কৰা হৈছে। তো ইয়াত প্ৰথমতে আপোনালোকে কি কৰিব লাগিব, লগ ইন হৈ আপোনালোকে টিচাৰ এণ্ড ষ্টাফ যিটো অপশ্যন আছে তাত ক্লিক কৰি টিচাৰৰ ক্লাছেছ ছিলেক্ট কৰিব। আৰু ক্লাছেছ ছিলেক্ট কৰাৰ পিছত আপুনি টিচাৰৰ কোনটো ক্লাছত এছাইন কৰা হৈছে সেই ক্লাছটো দিয়াৰ পিছত একেবাৰে অৱশেষত আপুনি লিংকটো ক্লিক কৰিব লাগিব, ঠিক আছে। তাৰপিছত এইখিনি হৈছে আপুনি টিচাৰক কোনটো টিচাৰে কোনটো ক্লাছত বা কোনটো ছাবজেক্ট পঢ়ায় সেই বস্তুটো আপুনি স্পষ্ট হ'ব। তাৰপিছতে আকৌ কিছুমান কথা কোৱা হ'ল যে ফাৰ্ডাৰ ডিটেইলছ আৰু কিছুমান ডিটেইলছ ইয়াত ভৰাব লাগিব আৰু সেইটো হৈছে ছেংচন পোষ্ট ডিটেইলছ ভৰাব লাগিব হা এগেইনষ্ট ছাবজেক্ট। তাৰপাছত লগতে ক'লে ষ্টাফ যিটো ছেংচন ডিটেইলছ আছে সেইটোও ভৰাব লাগিব। এতিয়া আপোনালোকক মই শিক্ষা সেতু পৰ্টেলত লৈ যাম, কি কি আপোনালোকে আপডেট কৰিব লাগিব মই আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম। প্ৰথমতে আপুনি শিক্ষা সেতু পৰ্টেলত গৈ প্ৰথমতে লগ ইন হৈ ল'ব। লগ ইন হোৱাৰ পিছত আপোনালোকে আগত যেনেকৈ বাকী তথ্যবোৰ ভৰাইছিলে সেই থ্ৰী ডটত গৈ তাত ক্লিক কৰি দিয়াৰ পিছত ইয়াত আপোনালোকৰ টিচাৰ এণ্ড ষ্টাফ আপোনালোকৰ এটা অপশ্যন ওলাইছে তাত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপুনি যদি অলপ স্ক্ৰল কৰে ইয়াত গোটেই বস্তুখিনি আপোনালোকে দেখা পাব কি কি বস্তু ইয়াত আপডেট কৰিবলগীয়া হৈছে। চ' ইয়াত আপোনালোকে টিচাৰ এণ্ড ষ্টাফ লিষ্টিংটোতো পাই গ'ল, লগতে টিচাৰ এণ্ড ৰেজিষ্ট্ৰেশ্যনো হৈ গ'ল। ইনএক্টিভ টিচাৰ এণ্ড ষ্টাফ লিষ্টিং, যিসকল ৰিটায়াৰ্ড হ'ল বা যিসকলে ৰিজাইন দিলে তেওঁলোকৰো কাম আপোনালোকে সম্পূৰ্ণ কৰিলে। এতিয়া ইয়াত এটা অপশ্যন আছে, সেইটো হৈছে কি টিচাৰ ক্লাছেছ। এতিয়া টিচাৰ ক্লাছেছ যদি আপুনি ক্লিক কৰি দিয়ে তো আপোনালোকৰ এনেকুৱা ধৰণৰ এটা লিষ্ট ওলাব, এটা ইণ্টাৰফেচ ওলাব আৰু সেই ইণ্টাৰফেচত আপোনালোকে ক'ত ক্লিক কৰিব লাগিব, ইয়াত লিখা আছে এছাইন ক্লাছেছ টু টিচাৰ্ছ। তো আপুনি তাত ক্লিক যেতিয়া কৰি দিব তো এই ইয়াত এছাইন ক্লাছেছ টু টিচাৰ কৰাৰ পিছত আপোনালোকে ইয়াত কি পাব, গোটেই ষ্টাফৰ নামখিনি পাই যাব। চ' ইয়াত আপোনালোকৰ শিক্ষকৰ নামবোৰ ওলাই থাকিব আৰু সেইমতে আপুনি ক্লিক কৰি দিব আপোনাৰ নিজৰ নামটো আৰু আপোনাৰ কোন আপোনাক কোনটো ক্লাছত এছাইন কৰা হৈছে সেই ক্লাছটো আপুনি ইয়াত দি দিব। হয়তো 6, 7, 8, 9 এনেকৈ 10 এই ক্লাছবোৰ ওলাব। চাপ'জ আপুনি ক্লাছ 10 এছাইন কৰিছে তো এছ ক্লাছ 10 আপুনি ভৰাই দিব, বা আপুনি ক্লাছ 10 যদি মেজৰ ছাবজেক্ট পঢ়াই আছে তেতিয়া ক্লাছ 10 আপুনি কৰি দিব। আৰু কি ছাবজেক্ট পঢ়াই আছে তো আপুনি সেইটো আপুনি কি কৰিব পাৰিব ইয়াত ভৰাব পাৰিব। চাপ'জ কিছুমান টিচাৰে এটাতকৈ বেছি ক্লাছ এণ্ট্ৰি কৰিব লাগে তেতিয়া কি কৰিব, আকৌ এই ইংলিছটো দিয়াৰ পিছত আকৌ সেই একে স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত আকৌ ধৰি লওক ছ'চিয়েল ছায়েঞ্চটো, আকৌ ছ'চিয়েল ছায়েঞ্চটো ইয়াত এণ্ট্ৰি কৰি দিব আৰু অৱশেষত আপোনালোকে কি কৰিব, লিংক কৰি দিব। ইয়াৰ পিছত আৰু এটা ইনফৰ্মেশ্যন ইয়াত দিবলগীয়া আছে, আপোনালোকে আগৰ দৰে আকৌ কি কৰিব, এইটো ক্ল'জ কৰাৰ পিছত আপুনি আকৌ থ্ৰী ডটত যাতে আপোনালোকে ৰিছেট ষ্টাফ পাছপৰ্ট, অৰ্থাৎ আপোনালোকে পাছপৰ্ট মানে টিচাৰে নিজৰ পাছপৰ্ট ক্ৰিয়েট কৰি ল'ব পাৰিব নিজৰ ছেফটিৰ কাৰণে। আকৌ ইয়াত ষ্টাফ ছেংচন ডিটেইলছ, ছেংচন মানে হৈছে যিসকল ৰেগুলাৰ টিচাৰ হয় বা আপোনালোকৰ স্কুলত কিমানটা ছেংচন পোষ্ট আছে সেইটো আপুনি ডিটেইলছ ইয়াত দিব লাগিব। তাৰ কাৰণে আপুনি চাব ইয়াত ছাবজেক্ট আছে, কি কি ছাবজেক্ট আপোনালোকৰ স্কুলত আছে তাৰে ভিতৰত আপুনি ক্লিক কৰিব পাৰে। মানে ধৰি লওক কোনোবা এজন পাৰ্টিকুলাৰ টিচাৰক আপুনি কি কৰিছে টিচাৰৰ ডিটেইলছ ভৰাইছে, তেখেতক কোনটো ছাবজেক্টৰ কাৰণে এপইণ্টমেণ্ট দিয়া হৈছে বা কোনটো ছাবজেক্ট তেখেতে পঢ়ায় সেইটো ইয়াত ক্লিক কৰাৰ পিছত চাপ'জ আপুনি হিন্দী পঢ়ায়, হিন্দী ইলেক্টিভ ছাবজেক্ট পঢ়ায় তো ইয়াত ভৰাই দিব। নেক্সট আপোনাৰ পোষ্ট ছেংচন নাম্বাৰ, আপোনাৰ যিটো ছেংচন নাম্বাৰ কি হয় সেইটো ইয়াত এণ্ট্ৰি কৰি দিব আৰু বিদ্যালয়ত কিমানটা টোটেল ছেংচন ষ্টাফছ আছে সেই গোটেইখিনি ইয়াত এণ্ট্ৰি কৰি দিব। ফিল্ড ষ্টাফছ কিমান আছে সেইটো আপোনালোকে ইয়াত কৰিব।
এন্ট্রি করব তারপর লগতে এড কইছে কি ভোকেশনাল স্টাফ কিমান আছে ভোকেশনাল স্টাফৰ ক্ষেত্ৰত আপুনি ইয়াত ভৰুৱা বিষয় যদি আৰু বেলেগ টিচাৰ আপুনি এন্ট্রি কৰিব বিচাৰে তো ইয়াত প্লাস সাইনটো দি পিনে আকৌ আকৌ এটা নতুনকে ক্রিয়েট কৰিব পাৰিব তাতো আপুনি বেলেগ এজন শিক্ষকৰ ইয়াত ভৰাই থাকিব পাৰিব তেনেকে আপোনাকে কমপ্লিট কৰিব পাৰিব প্ৰসেছটো আৰু লাষ্টত আপোনাকে কমপ্লিট হোৱাৰ বিষয় সাবমিট যেটো বাটন আছে এটো ক্লিক কৰি দিব কাম শেষ হৈ যাবগে ইয়াৰ পাছত ইয়াত স্টাফ পে স্লিপ ডাউনলোড যেনেকৈ আপুনি ফিন আসামৰ এমপ্লয়ি লগইনৰ পৰা পে স্লিপ আপুনি ডাউনলোড কৰিব পাৰে ঠিক একেধৰণে হয়তো ভৱিষ্যতে আমি শিক্ষা সেতু পৰ্টেলৰ পৰাও কি কৰিব পাৰোঁ নিজৰ নিজৰ পে স্লিপ আমি ডাউনলোড কৰি ল'ব পাৰোঁ একেবাৰে অৱশেষত আপুনি কি কৰিব লাগিব ষ্টাফ যিটো ইডিট এপ্ৰুভেল যিখিনি আপুনি ইডিট কৰিছিল সেই গোটেইখিনি যে তথ্যবোৰ আপোনাৰ মতে শুদ্ধ হয় আপুনি সেইটো ভেৰিফাই কৰাৰ পিছত আকৌ এবাৰ চাই ল'ব আপুনি কি কি এণ্ট্ৰি কৰিলে সেইখিনি কৰাৰ পিছত ভেৰিফাই কৰাৰ পিছত তাৰপিছতহে আপুনি ইয়াত কি কৰিব ইয়াত এটা অপশ্যন ওলাব সেইটো আপুনি ভেৰিফাই কৰি দিব বা এপ্ৰুভ কৰি দিব তো আল্টিমেটলি আপোনাৰ তথ্যটো কি হৈ যাবগৈ এপ্ৰুভ হৈ যাব আৰু আপোনাৰ যিখিনি ইডিট কৰিবলগীয়া আছিলে সেইখিনি CRCCসকলৰ ওচৰলৈ গুচি যাবগৈ আৰু CRCCসকলে সেইটো মতে কি কৰিব এপ্ৰুভ কৰি পঠিয়াই দিব আৰু আল্টিমেটলি আপোনাৰ গোটেই তথ্যখিনি আপডেট হৈ যাবগৈ সো এই সৰু ইনফৰমেশ্যনটো দিবৰ কাৰণে আজি ভিডিঅ'টো প্ৰস্তুত কৰিছিলোঁ ভিডিঅ' যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট এটা কৰি দিব ভিডিঅ'টো সম্পূৰ্ণ চাবি অশেষ ধন্যবাদ থেংক ইউ ফৰ ৱাচিং